হেল্ল' এভৰিৱান বিয়াৰ পিছত প্ৰথমবাৰৰ কাৰণে কচুগুটিৰ চব্জি বনাইছোঁ। মই এই চব্জিখনটো আগতে বহুতবাৰ খাইছোঁ মোৰ মাহঁতৰ বা মামীহঁতৰ, কিন্তু মই ইয়াত বনাই পোৱা নাছিলোঁ, মানে বনাই খোৱা নাছিলোঁ। মোৰ হাজবেণ্ডৰ অকণমান স্কিনত এলাৰ্জি প্ৰব্লেম আছে, সেইকাৰণে তেওঁ নাখায়। কিন্তু মই যেতিয়া বজাৰত গৈছিলোঁ দেখি পেলাই মোৰ মানে এই আৰবিকেইটা বহুত ভাল লাগিলে আৰু ভাবিলোঁ লৈ যাওঁ। তেওঁ নাখালেও নাই, আমিতো খাব পাৰিম, মই ছোৱালী আৰু মই খাম, লাগিলে ল'ৰাইও নাখাওক। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম। এই আৰবিৰ চব্জিখন মানে কচুগুটিৰ যোনটো চব্জি হয়, কচুগুটিটোক আৰবি বুলিও কয়। প্ৰথমতে মই এইকেইটা ভালদৰে ধুই ল'লোঁ, ধুই পেলাই এটা কুকাৰত 3টা চিটি অহালৈকে মই বইল কৰি ল'লোঁ। যেতিয়া বইল কৰিছিলোঁ মই অকণমান নিমখ এড কৰি দিছোঁ যাতে ভালদৰে খিনি সিজি যায়। আৰু এনেদৰে বইল কৰি ল'লে মানে কি হয়, বাকলটো গুচাবলৈ সহজ হয়, নহ'লে কেঁচাতে মানে বাকলটো গুচালে আঠা আঠা লাগি যায়, নহয়নে বাৰু? আৰু ইয়াত দেখিছেনে বইল কৰি লোৱাৰ কাৰণে কিমান ধুনীয়াকৈ বাকলটো গুচাই গৈছে, মানে বাকলটো আঁতৰি গৈছে, যেনেকৈ আলু বাকলি আঁতৰাব পাৰি নহয়, ঠিক তেনেধৰণে। এতিয়া মই এইকেইটা ভালদৰে এনেদৰে এখন কাটা চামুচ লৈ পেলাই এনেদৰে ফুটা ফুটা কৰি দিম, যাতে ইয়াৰ ভিতৰলৈকে মছলাবোৰ সোমাই যায়। নহ'লে কেতিয়াবা মানে ভিতৰলৈ মছলা নোসোমালে খাবলৈ টেষ্টটো অকণমান কম লাগে। এতিয়া মই ইয়াত আধা চামুচ হালধি পাউডাৰ আৰু আধা চামুচ নিমখ দি পেলাই ভালদৰে এইখিনি মিলাই ল'ম, যাতে মিলাওঁতে ধ্যান ৰাখিব যাতে একদম ভিতৰলৈকে গোটেই নিমখ আৰু হালধিৰ মানে ফ্লেভাৰটো গুচি যায়। এনেদৰে যদি মিলাই লয় নহয়, তেতিয়াহ'লে মানে চব্জিখন খাবলৈ বহুতেই সোৱাদ লগা হয়। এইটো মোৰ মাৰ ৰেচিপি হয়, মাও মানে মোৰ আগতে এনেকৈ বনাইছিলে, সেইকাৰণে মই মা ষ্টাইলতে আজি বনাইছোঁ। আৰু আনফালে মই 2 চামুচ দৈ লৈ লৈছোঁ, দৈটো মোৰ ফ্ৰেছ দৈ হয়। দৈটোত মই 1 চামুচ ধনিয়া পাউডাৰ আৰু লগতে 1 চামুচ গৰম মছলা এড কৰি দিছোঁ, ভালদৰে মিলাই লৈছোঁ। এইটো মোৰ ষ্টাইল দেই, মানে দৈত যদি গৰম মছলা আৰু ধনিয়া এনেদৰে মিলাই দিয়ে, বিশেষতে গৰম মছলা মিলাই থয় নহয়, তেতিয়াহ'লে দৈটো মানে দিয়াৰ লগতে ফাটি যোৱা ভয় নাথাকে, এনেই মানে ফাটি যায় নহ'লে। আনফালে এটা কেৰাহীত তেল গৰম কৰি লৈছোঁ, তেলটো গৰম হোৱাৰ লগতে মই মানে কচুগুটিকেইটা এড কৰি দিছোঁ, যোনকেইটা নিমখ আৰু হালধি লগাই থৈছিলোঁ। আৰু যোনকেইটা মোৰ অকণমান ডাঙৰ চাইজৰ আছিলে সেইকেইটা মই মাজেদি কাটিও লৈছিলোঁ দেই। এতিয়া মই এইখিনি অকণমান ফ্ৰাই কৰি ল'ম, মানে যেনেকৈ ওপৰলৈকে মানে ওপৰটো অকণমান মচমচীয়া হৈ যায় নহয়, ঠিক তেনেধৰণৰ হৈ যোৱালৈকে ফ্ৰাই কৰি ল'ম। 2 মিনিটমানৰ কাৰণে ল' ফ্লেমত মই গুটিকেইটা ফ্ৰাই কৰি লৈছিলোঁ। আৰু এতিয়া চেম তেলখিনিতে মই আধা চামুচ জিৰা এড কৰি দিলোঁ। জিৰাটো ফুটি যোৱাৰ লগতে মই ইয়াত 3টা মিডিয়াম চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি থৈছিলোঁ, সেইটোও এড কৰি দিলোঁ। পিঁয়াজৰ কালাৰটো চেঞ্জ হোৱালৈকে ভাজি ল'ম পিঁয়াজখিনি ল' ফ্লেমতে। আৰু ইয়াত যেতিয়া পিঁয়াজৰ কালাৰটো চেঞ্জ হৈ যায় নহয়, তেনেকুৱাতে মই ইয়াত কুটি লোৱা আদা নহৰু 1 চামুচ এড কৰি দিছোঁ। আদা নহৰুৰ কেঁচা ফ্লেভাৰটো যোৱালৈকে মই এইখিনি ভাজি ল'ম। আৰু যেতিয়া আদা নহৰু কেঁচা ফ্লেভাৰটো গুচি যায় নহয়, তেনেকুৱাতে ইয়াত মই 2 চামুচ বেচন এড কৰি দিছোঁ। বেচন এড কৰি ল' ফ্লেমত বেচনৰ কেঁচা ফ্লেভাৰটো যোৱালৈকে ভাজি ল'ম, মানে 2 মিনিটমান ল' ফ্লেমত ভাজি ল'লে বেচনটো ভাজা হৈ যাব। এতিয়া মই 2টা মিডিয়াম চাইজৰ বিলাহী পেষ্ট বনাই থৈছিলোঁ, মানে বিলাহীটো ভালদৰে পিচি থৈছিলোঁ মিক্সিত, সেই বিলাহী পেষ্টটো এড কৰি দিম। বিলাহী পেষ্ট এড কৰাৰ লগতে ইয়াত মই নিমখ এড কৰি দিছোঁ সোৱাদ অনুসৰি, বা আধা চামুচ। নিমখটো এড কৰোঁতে ধ্যান ৰাখিব, আমি যেতিয়া আৰবিকেইটা ভাজিছিলোঁ, মানে কচুগুটিকেইটা ভাজিছিলোঁ, তেতিয়াও নিমখ এড কৰা আছিলে। 2 চামুচ পানী এড কৰি পেলাই ল' ফ্লেমত বিলাহীখিনি সিজিবলৈ দিম। আৰু বিলাহীখিনিয়ে যেতিয়া তেল এৰি দিয়ে, তেনেকুৱাতে মই ইয়াত আধা চামুচ হালধি পাউডাৰ আৰু 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ এড কৰি দিছোঁ। ভালদৰে এইখিনি মই মিলাই ল'ম। আৰু যেতিয়া মছলাখিনি ভালদৰে মিহলি হৈ যাব নহয়, তেনেকুৱাতে আমি ইয়াত যোনটো দৈ পেষ্ট ৰেডি কৰি ৰাখিছিলোঁ, মানে দৈত যোনটো আমি গৰম মছলা আৰু ধনিয়া পাউডাৰ এড কৰি পেলাই মিলাই থৈছিলোঁ নহয়, সেইটো এড কৰি দিম। আৰু গেছৰ ফ্লেমটো একেবাৰে ল' ৰাখিব দৈ যেতিয়া এড কৰে নহয়। বিশেষতে দৈত মছলা এড দিয়াৰ পিছত দৈটো ফাটি যোৱা ইমান চান্স নাথাকে, কিন্তু তথাপিতো গেছৰ ফ্লেমটো ল'ই ৰাখিব। ল' ফ্লেমত দৈখিনি এড কৰাৰ পিছত ভালদৰে মিলাই দিম। পানী এড কৰি দিম, পানীৰ পৰিমাণটো নিজৰ হিচাপ অনুসৰি কম বেছি এড কৰিব পাৰে। মই ইয়াত 1 গিলাচতকৈ অকণমান কম, মানে আধা গিলাচতকৈ অকণমান বেছি পানী এড কৰি দিছোঁ। পানীখিনি এড কৰি পেলাই এটা বইল আহিবলৈ দিম। মই যিহেতু ঠাণ্ডা পানী এড কৰিছোঁ, আপোনালোকে গৰম পানীও এড কৰিব পাৰে। আৰু পানী যেতিয়া বইল আহি যায় নহয়, তেনেকুৱাতে মই ভাজি থোৱা কচুগুটিকেইটা ইয়াত এড কৰি দিম আৰু ভালদৰে মিলাই ল'ম। ঢাকি পেলাই ল' ফ্লেমত এইখিনি মই 10 মিনিটমানৰ কাৰণে সিজিবলৈ দিম। আৰু ইয়াত 10 মিনিট হৈ গ'ল, 10 মিনিটত আমাৰ চব্জি ৰেডি হৈ গ'ল। এই চব্জিখন আপোনালোকে ভাতৰ লগতো খাব পাৰে, ৰুটিৰ লগতো খাব পাৰে। বিশেষতে ভাতৰ লগত ইয়াৰ সোৱাদটো বহুতেই বেছি ভাল লাগে। আৰু মানে যদি আপোনালোকে এনেদৰে বনাই পেলাই চোৱা নাই নহয়, এবাৰ বনাই চাবচোন, বহুত বেছি টেষ্টি হয়। শেষত মই ইয়াত আধা চামুচতকৈ কম চেনি এড কৰি দিছোঁ। চেনিটো এড কৰি দিলে চব্জিখনৰ সোৱাদটো মিঠা হৈ নাযায়, কিন্তু মানে এটা ধুনীয়া ফ্লেভাৰ আহে। এড কৰি চাব পাৰে, আৰু যদি আপোনালোকৰ পচন্দ নহয় স্কিপো কৰিব পাৰে। আৰু ইয়াত মোৰ চব্জি ৰেডি হৈ গ'ল। ওপৰৰ পৰা মিহিকৈ কাটিলোঁ, অকণমান ধনিয়া পাত এড কৰি দিছোঁ। ধনিয়া পাত মই বহুত বেছি এড নকৰোঁ, অকণমানেই এড কৰি দিছোঁ। আজি যিহেতু মানে মোৰ হাজবেণ্ডে নাখাবই, সেইকাৰণে মই অকণমান ধনিয়া পাত এড কৰি দিছোঁ, দেখিবলৈ ভাল লগাৰ কাৰণে। আৰু এই চব্জিখন আজি মই ভাতৰ লগতে ছাৰ্ভ কৰিম। আপোনালোকক ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব, লাইক কৰি দিব, আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে শ্বেয়াৰো কৰি দিব। আৰু যদি ইয়াতকৈ কিবা সহজ ষ্টাইল আছে বনোৱা, তেতিয়াহ'লে মোক জনাবচোন, কাৰণ মই হ'লে খাবলৈ বহুতেই বেছি ভাল পাওঁ, কিন্তু মোৰ বিয়াৰ পিছত মই খাবলৈ পোৱা নাছিলোঁ, প্ৰথমবাৰ ইয়াত বনাই লৈছোঁ।